This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. এতিয়াৰে পৰা কোনো ইউটিউবাৰ আৰু ব্লগাৰে তুলিব নোৱাৰিব ৰেল ষ্টেচনৰ ফটো আৰু ল'ব নোৱাৰিব ভিডিঅ'। এই ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছে ৰেল কৰ্তৃপক্ষই। দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ স্বাৰ্থত ৰেল কৰ্তৃপক্ষই গ্ৰহণ কৰিছে এই ডাঙৰ সিদ্ধান্ত। কোৱা হৈছে যে দেশৰ ভিতৰতে আছে শত্ৰুপক্ষৰ গুপ্তচৰ, যিসকলে দেশৰ গুৰুত্বপূৰ্ণ স্থানসমূহৰ বৰ্তমানৰ পৰিস্থিতিৰ ফটো, ভিডিঅ' তুলি শত্ৰুপক্ষক যোগান ধৰে, যিটো দেশখনৰ আভ্যন্তৰীণ নিৰাপত্তাৰ বাবে অতি চিন্তনীয় বিষয়। শেহতীয়াকৈ ভাৰত পাকিস্তানৰ সংঘাতৰ পিছতে হাৰিয়ানাৰ ইউটিউবাৰ জ্যোতি মলহোত্ৰাক গ্ৰেপ্তাৰ কৰা হৈছিল, কাৰণ এই ইউটিউবাৰগৰাকীৰ বিৰুদ্ধে উঠিছিল ভাৰতৰ পৰা পাকিস্তানলৈকে গোপন তথ্য সৰবৰাহ কৰাৰ অভিযোগ। বিভিন্ন ঠাইৰ ফটো তুলি জ্যোতিয়ে প্ৰেৰণ কৰিছিল পাকিস্তানলৈকে। এই ধৰণৰ কাৰ্যকলাপ বন্ধ কৰাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় ৰেলৱে। সেই অনুসৰি ইষ্টাৰ্ণ ৰেলৱে ব্লগাৰ আৰু ইউটিউবাৰসকললৈকে বিশেষ অনুৰোধ জনাইছে। দেশৰ আভ্যন্তৰীণ নিৰাপত্তাৰ স্বাৰ্থত এই ডাঙৰ সিদ্ধান্ত লোৱা হৈছে বুলি জনাইছে ৰেল কৰ্তৃপক্ষই। ৰেলৱে এই কথাও জনাইছে যে ৰেল কৰ্তৃপক্ষই শক্তিশালী কৰিব ষ্টেচনসমূহৰ নিৰাপত্তা ব্যৱস্থা। গুৰুত্বপূৰ্ণ ষ্টেচনত যাতে কোনো ফটো তুলিব নোৱাৰে সেয়াও নিশ্চিত কৰা হ'ব। এই সন্দৰ্ভত ৰেলৱেৰ মুখপাত্ৰই কয়, ষ্টেচনৰ চৌহদ আৰু প্লেটফৰ্মত ফটো তোলাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। সেই অনুসৰি দেশৰ বিভিন্ন ষ্টেচনত বৃদ্ধি কৰা হ'ব নিৰাপত্তা। লগতে তেওঁ এইটোও কয় যে বহু ইউটিউবাৰ আৰু ব্লগাৰে ষ্টেচনৰ প্লেটফৰ্মৰ ভিডিঅ' লয়, যিটো বৰ্তমান পৰিস্থিতিৰ বাবে যথেষ্ট চিন্তনীয় বিষয়। যদিও সকলো শাখা আৰু ডিভিজনত নিষেধাজ্ঞা আৰোপ কৰা হৈছে, বহুতে এই নিয়ম মানি নচলে। আকৌ এবাৰ ইউটিউবাৰ আৰু ব্লগাৰসকলক ৰেলৱেৰ নিয়ম সোঁৱৰাই দিয়া হ'ল। ৰেল কৰ্তৃপক্ষই এই কথা কৈছে যে সংবাদ মাধ্যমে ফটো তুলিব পাৰিলেও সাধাৰণ ৰাইজে কোনো ফটো আৰু ভিডিঅ' তুলিব নোৱাৰিব। নিউজ ডেস্ক ৰিপৰ্ট, TV9 আছাম।